এতেকে সৃষ্টি হুৱে আদি ভগৱন্ত অনন্ত সজ্জাত সতি থকা খাই অনন্ত তোমাৰ নাভিৰ পৰা পদ্ম হুৱে জাত সমস্ত লোককে কল্পে তাহাৰ ভাগ্যাত তোমাকে সূক্ষ্মৰূপে আছিল পূৰ্বত ব্যক্তৰূপে ভৈলে আখি প্ৰণয় জলত যেন সূক্ষ্মৱত বীজ আছিল পূৰ্বত বিহত হৈ আখি আপুনি পাছত চতুৰ্দশ ভুৱন নাভিতে আছিলে কম পূৰ্ণৰূপ হৈ পাছে বিকট হ'লে রাম সেই পদ্মে ভুল পাছে পাতভূমি বিভূষিত সুৰু দুই সুবলিত কৰি কৰ সমান বতুল জংঘা দুই মনোনীত দুখানি চৰণ দেখি আৰু কত সমান ৰাতুল কোমল বাঙ্গুলি ছয় নখতাত প্ৰকাশয় মণিময় পূৰ্বত ধবল পদতল আৰু কত ৰেখা হব আছে তাত দেখি যেন ৰাতুল কমল নুপুৰ শুভ ভূষিত হৰবয়ঙ্গ সুৱলিত পিত বস্ত্ৰে বিৰাজিত তৰুণ বয় প্ৰিয় প্ৰসাদত ভৈলা দিব্য পাৰি খদ শিৱ কস্তু মাত্ৰ নাই প্ৰেময়াতি গৈলা চৰি আগে দণ্ডৱতে পৰি প্ৰণামিলা মাধৱৰ পাৱে উঠি কীৰ্তঞ্জলি খুই মাধৱৰ চুই থাকিলত অতি নম্ৰ ভাৱে সভাখদ মহাভাগৱত পদ ভগৱতীৰ অদ্ভুত প্ৰভাৱ মহামন্ত্ৰ গজৰাই ভকতিত কলা ভগৱন্ত ঈশ্বৰৰ ঘূৰকলি যুগে পাই সৰ্বধৰ্ম নাশ ভুল ভৈলা হন্ত সূৰ্যৰ উদয় কৃষ্ণ পদে কৰি আখ চাপা সন্ত সূৰ্য পাখ দেৱেশে দৰিবা প্ৰণাম শ্ৰীধৰ স্বামী জগতৰে গুৰু তুমি তজু কৃপা আতি গুৰুতৰ পুৰাণৰ মাজে ফুৰি যাওঁ ভাগৱত নাম যাৰ ইটো ভৈয়া কটা এ তাহার মথিয়া তত্র ভাবার্থ মৃতমত প্রকাশিলা লোক কপি পায় মূর মন মধুকর তজু পদ কমলর হে রখ কপি রুখ ব্ৰহ্মাণ্ড ভিতৰে যত সাধু আছে অসংখ্যাত নাৰদ প্ৰহ্লাদ আদি কৰি সবাৰ চৰণে মই একেবাৰে প্ৰণাম হওঁ দাস বুলি লৈও কৈও রাম নাম মুখে যার বৈষ্ণৱত সদাৰতি অসন্ত
অন্তৰ সংগ যাৰ নাই যদি বা দুৰ্বৃত্ত হয় পবিত্ৰ হওক বা যদি সমস্তকে প্ৰণাম সদায় চিত্ত বৰ বৰ ৰাম নিশ্চিন্ত তই নানা চিন্তা কৰিয়া মৰ মিছা কুকটাক কৈ কেনে দিবা মৰ তই ৰাম নাম বুলনিৰ কৰ্ণ শুন ৰাম নাম গীত বাক্য নাহি কাম চক্ষু দেখ হবে ৰামময় মোৰ এহি মান কাম পুৰি মোক প্ৰভু ৰাম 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 বোলা সাধু হৰি ৰাম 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 গজেন্দ্ৰ পূৰ্বজন্ম কাণ্ড পদ সুকমুনি পদতি শুনিও পৰিচিত হেন বাহুয় পদু মনত বিদিত গজেন্দ্ৰ পূৰ্বৰ জন্মে কিবা আছিলে কওঁ পুনৰ দুখে আখি হেন জনম পালে কওঁ ইহাৰ উত্তৰ যেবে শুনিও যতনে গজেন্দ্ৰৰ পূৰ্ব কথা কহু ৰংগ মনে হৰি ভক্তি প্ৰধানদা বীৰ দেশ নম চাপন্দ দুম ৰাজা ভৈলাই অনুপাম ৰাম সমস্ত দেৱত খ্যাত বিষ্ণু ভগত নিশ্চয় কৰিছা ৰাজা হৰি কমনত দাবীৰ দেশত আছা যত সাধুচয় সবাৰ মাজত ৰাজা উত্তম হুয় বিষ্ণুক পৰ্যন্ত সাৱধান কৰি মন ৰাম কৃষ্ণ আদি নাম কৰন্ত কীৰ্তন মলয় পৰ্বতে দিব্যাশ্ৰময় আশ্ৰয় তাতে থাকি মাধৱক নিপতি পূজয় ৰাম মহাজ্ঞানী ৰাজা ধৰিয়া মৌন ব্ৰত মাথে জটা ভাৰত পইচাত সদাৰত এহি মতে ঈশ্বৰক পূজিয়াছয় শুনা ৰাজা যেন কথা প্ৰৱৰ্তিলাতয় একদিনা অগষ্ট আছিলা সেই থানে ৰাম যাহাৰ খৈচাৰ জগতে বখানে আগে পিছে অসংখ্যাত কিছে বেৰি আছে জ্যোতিষায় বচি দেখি দেখিলন্ত্ৰ পাছে মৌনে বখি আছা ৰাজাৰ শস্য হাপ কৰিয়া যুৱতী ইটো দুষ্ট চিত্ৰ জানো সাধু স্থান হস্তি হেন বখি আছে গৰ্ব কৰি আতি এতেকে হুকতই হেৰি গজ জাতি নিগদতি হুক শুনা পৰীক্ষিত বাপ এই মতে অৱস্থা দিলন্ত চন্দ্ৰ হাপ অদ্ভুত সত্য দেখি ভক্ততে প্ৰধান ছাত্ৰগণ সম পাছে বৈলা নিজ দান ৰামে ইন্দ্ৰদ্যুম্ন মহাৰাজ লিখি ধৰ্মে স্থিত সাপ পায়া অদৃষ্টক চিন্তি লাৰি গীত মোৰ হেন কৰ্ম আছে ঈশ্বৰ ইচ্ছাত মহাৰিষি অৱস্থিৰ দুখ নাহি আত এই মতে অক্ষস মনে আলচিয়া পাইলা হস্তি জন্ম পূৰ্ব দেহা কহে দিয়া মহাকাম কি জন্ম লভিলা
হইল কথা রামেশ্বর কৃষ্ণ দিবা স্মরণ আসিল গজ জন্ম পালা মাত্রে হিউ নষ্ট হইল